আপুনি এটু খাও খৰাইটো দি থৈ দিম যাতে ধোয়া বৰ যাই থাকে আৰু দেখিছেন এটু দি থৈ দিলো এয়া মই এটা পিঠাৰ বইল পিঠাৰ ৰেচিপি এটা বনাম বুলি আপোনালোকৰ আগত আহিছো এয়া পিঠাৰ পিঠাগুৰি লৈছো শুকান পিঠাগুৰি লৈছো মই ইয়াতে প্লেটখন অকমান সৰু সাইজৰ মোৰ চাৰি চামুচ লৈছো এইখন চামুচেৰে আৰু তাৰে মই বস্তু দিছো নাৰিকলৰ গুড়ি তাৰপিছত আপোনাৰ অকণমান নিমখ আৰু অকণমান মানে সোৱাদৰ কাৰণে চেনি দিছোঁ এইখিনি দিছোঁ বেছি চেনি দিয়া নাই মিঠা হোৱাৰ কাৰণে তেতিয়াহ'লে মই পিঠাগুড়িখিনি সানো সানি কিনে আপোনালোকৰ আগত আকৌ মই দেখা মই কেনেকৈ বইল কৰিম এতিয়া মই পানী দিম এইখিনি পানী দি মই মিক্স কৰিম আপোনাক মই দেখাই আছোঁ কেনেকৈ এইখিনি পানী দি লৈছোঁ এয়া ছোৱালী কথা কৈছে মাজতে কথা ক'ব পৰা হৈ গ'ল এয়া মই পিঠাগুড়িখিনি মোৰ অকণমান আৰু পানী দি লৈছোঁ যিহেতু শুকান পিঠাগুড়ি নহ'লে ৰাতিপুৱালৈকে টাইট হৈ থাকিব বস্তুটো সেইকাৰণে মই এইখিনি দি লৈছোঁ আপোনালোকক কেনেকুৱাকৈ কৰিম মই ভিডিঅ'টো চাই থকাৰ মতে আপোনালোকক এটাই অনুৰোধ যিসকলে মোৰ ভিডিঅ'টো চাই থকা তেখেতসকলে প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বাবলছবিলাক হৈ নাথাকে বাবলছ হৈ থাকিলে বেয়া লাগে দেখি কটাৰ পিছত আৰু মই এতিয়া এইখিনি বনাই ল'ম আহকচোন মই কেনেকৈ বনাই আছোঁ দেখাই আছোঁ এয়া মই গেছ অফ কৰি দিছোঁ হৈছে পুৰা একদম দেখিছে হৈছে দি থৈ এইখন ঢাকনি এইটো খৰাহীটো দি থৈ দিম যাতে ধোৱা বৰ যাই থাকে আৰু দেখিছে এনেকৈ দি থৈ দিলোঁ এয়া মই বইল পিঠাৰ কাৰণে ৰেডি কৰি লৈছোঁ এইটো ষ্টেণ্ডটো দি লৈছোঁ ইয়াতে একদম ষ্টেণ্ড দি লৈছোঁ দি কিনে এইখিনি মানে এটা গিলাচৰ মানে এইটো গিলাচৰ মই এইখিনি পানী দি দিছোঁ যাতে বইল হোৱাত সুবিধা হয় তাৰপিছত মই পানীটো জুই নিদিয়াকৈ এইটো মই বহাই ল'ম পিঠাটো মই বহাই লৈছোঁ পিঠাটো মই বহাই লৈছোঁ বহাই লৈ আপোনালোকে এটা কাম কৰিব যেতিয়া এই কুকাৰৰ যিটো চিটি আছে চিটিটো এনেকৈ গুচাই ল'ব আৰু ল'বৰো মই গুচাই দি আছোঁ আপোনালোকক দেখাই আছোঁ বাহা নাযায় হে নাযায় টাইট হৈ আছে দে এয়া ল'বৰটো গুচাই দিব দি ঢাকনি মাৰি দিব মই ঢাকনিটো মাৰি দিছোঁ জুই দি লৈছোঁ জুইটো আপোনাৰ দেখাই আছোঁ কেনেকৈ কিমান কমাই দিম মই এয়া জুইটো মই এনেকৈ কমাই লৈছোঁ যাতে পিঠাগুড়িটো হোৱাত সহজ হয় এয়া মই গেছ অফ কৰি দিছোঁ হৈছে পুৰা একদম সকলে মোৰ ভিডিঅ'টো চাই আছে তেখেতসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব দি থৈ এইখন ঢাকনি এইটো খৰাহীটো দি থৈ দিম যাতে ধোৱা বৰ যাই থাকে আৰু দেখিছে এনেকৈ দি থৈ দিলোঁ